বিনিময়ৰ কিছুমান নিয়ম যিটো আমি কিছুমান আমাৰ কি প্ৰাপ্য থাকে আমি কি কি পাব লাগে নালাগে আমি কেনেকৈ ইজনে সিজনৰ লগত আমি ভাৱ বিনিময় আমি কেনেকৈ সমাজৰ নিয়ম চলিব লাগে সেইখিনিকে আমি অধিকাৰ বুলি কওঁ মই পিছত তাৰপিছত আকৌ আহিম অধিকাৰৰ এইটো এনে হিচাপে ভাৰতবৰ্ষত আমাক অধিকাৰ কোনে দিয়ে বা ক'ত আমাৰ অধিকাৰৰ বিষয়ে কোৱা আছে সংবিধান আৰু আইন গতিকে চবকে চকলেট খুৱাই দিবলৈ আৰু আমাৰ সংবিধানৰ কোনটো কোনটো ভাগত জানে নেকি কোনোবাই কোনটো ভাগত আমাৰ মৌলিক অধিকাৰৰ কথা লিখা আছে থাকিব লাগিব কোনটোত আছে একদম কিমান কিমান মৌলিক অধিকাৰ কিমানটা আছে এটা 7 নম্বৰ মৌলিক অধিকাৰ আছে সেইটো কথা কি আছিলে ভাৰতবৰ্ষত মানৱ অধিকাৰৰ আয়োগ বা অনুষ্ঠান যিটো আমি বডি বুলি কওঁ হিউমেন ৰাইটছ বডি বুলি কয় বা হিউমেন ৰাইটছ ইনষ্টিটিউচনছ সেনেকুৱা কিমানটা আছে মানৱ অধিকাৰ আয়োগ বা মানৱ অধিকাৰৰ অনুষ্ঠান চৰকাৰী মই বেচৰকাৰী অনুষ্ঠানৰ কথা কোৱা নাই মানৱ অধিকাৰ প্ৰটেক্ট সুৰক্ষা কৰা অনুষ্ঠান ভাৰতবৰ্ষত কিমানটা আছে আঠটা অনুষ্ঠান আছে যোনে বিভিন্ন বিভিন্ন গ্ৰুপৰ বিভিন্ন মানুহৰ মানৱ অধিকাৰ আৰু কি আছে নেশ্যনেল কমিশ্যন ফৰ উইমেন মহিলাৰ অধিকাৰ আয়োগ আৰু আছে নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ আৰু আছে নেশ্যনেল কমিশ্যন ফৰ SC জানে ন SC নেশ্যনেল কমিশ্যন শ্বেডিউল কাষ্ট নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল ট্ৰাইব নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰী জানে চবে যিটো মেনুৱেল স্কেভেঞ্জাৰ বুলি কয় যোনখিনি অস্পৃশ্য মানুহ বুলি কয় যোনে চাফাই কাম কৰে তেওঁলোকৰ বাবেও এটা বেলেগে আয়োগ আছে আৰু এখন আইন আছে তেওঁলোকৰ অধিকাৰৰ বাবে আৰু যোনটো 8 নম্বৰ সেইটো হৈছে চিফ কমিশ্যনাৰ সেইটো কমিশ্যন নহয় কমিশ্যনাৰ আছে তাৰে চিফ কমিশ্যনাৰ ফৰ ৰাইটছ অফ পিপল উইথ ডিজেবিলিটি বিকলাংগ লোকৰ অধিকাৰৰ বাবে কাম কৰিবলৈ এজন কমিশ্যনাৰ থাকে এই 8টা মেইন মানৱ অধিকাৰৰ অনুষ্ঠানে ভাৰতবৰ্ষত মানৱ অধিকাৰ সুৰক্ষাৰ বাবে কাম কৰে যোনখন আন্তঃৰাষ্ট্ৰীয় চুক্তি আছে এখন আন্তঃৰাষ্ট্ৰীয় চুক্তি আছে যোনে মানৱ অধিকাৰ প্ৰথমতে মানৱ অধিকাৰৰ কথা কৈছিল বা মানৱ অধিকাৰ প্ৰথমতে লিখিতভাৱে ওলাইছিল সেইখনৰ নাম জানা নেকি পুৰা নামটো ক'ব লাগিব হয়
1948 ত ইউনিভার্সেল ডিক্লারেশন অফ হিউম্যান রাইটস যখন আন্তঃরাষ্ট্রীয় চুক্তি যে গোটেই পৃথিবীতে মানব অধিকার কেনেধরণে আমি মানব অধিকার সুরক্ষা করব লাগিব তার বিষয়ে তাতে লিখা আছে আর তার নিয়ম নীতি আর মানব অধিকার কি সেই বিষয়ে আমার জানায় আচ্ছা এটা লাস্ট হয় আমি মানব অধিকার দিবস কোন দিনে পালন করব Wow. I don't even know how to give a definition. I would probably have to do a little bit of homework or something. Any right that I think any, just as a normal, you know, human, any. The rights that humans have. Oh, this is a very large debate. If we just take them for granted that they're there, but we don't even consider what they are. Human rights are the rights you have simply because you're human. It's how you instinctively expect and deserve to be treated as a person, like the right to live freely, to speak your mind, and to be treated as an equal. There are many kinds of rights. Most apply to a certain group. But human rights are the only ones that apply to absolutely everyone, everywhere. That means kids, old people, poor people, basketball players, garbage men, rappers, teachers, Africans, Indians, Albanians, Christians, Muslims, Kabbalists, atheists, your mom, your dad, your next door neighbor, and you all have the exact same human rights. In other words, they're universal. But the question remains, what are they? Name human, the human rights? What the human rights are? The right to live. Equality between all peoples. Right to religion, the right to... Is there supposed to be a list somewhere I should be aware of? According to the United Nations, there are a total of 30 human rights, which are usually lumped together and called simply human rights. They're all listed out in a Universal Declaration of Human Rights, which is the world's most widely accepted document on the subject. But it was a long time in coming. At first, there were no human rights. If you were in with the right crowd, you were safe. If you weren't, well, you weren't. But then a guy named Cyrus the Great decided to change all that. After conquering Babylon, he did something completely revolutionary. He announced that all slaves were free to go. He also said people had the freedom to choose their religion, no matter what crowd they were a part of. They documented his words on a clay tablet known as the Cyrus Cylinder. And just like that, human rights were born. The idea spread quickly to Greece, to India, and eventually to Rome. They noticed that people naturally followed certain laws, even if they weren't told to. They called this natural law, but it kept getting trampled on by those in power. Not until 1,000 years later in England did they finally get a king to agree that no one can overrule the rights of the people, not even a king. People's rights were finally recognized, and they were now safe from those in power. Kind of. It still took a bunch of British rebels declaring their independence before the king got the point that all men are created equal. Which isn't to say he liked the idea, but he couldn't stop them, and America was born. The French immediately followed with their own revolution for their own rights. Their list was even longer, and they insisted that these rights weren't just made up. They were natural. The Roman concept of natural law had become natural rights. Unfortunately, not everyone was so thrilled. In France, a general named Napoleon decided to overthrow the new French democracy and crown himself emperor of the world. He almost succeeded, but the countries of Europe joined forces and defeated him. Human rights was again a hot topic. They drew up international agreements, broadly granting many rights across Europe. But only across Europe. The rest of the world somehow still didn't qualify. Instead, they got invaded, conquered, and consumed by Europe's massive empires. But then a young lawyer from India decided enough was enough.
His name was Mahatma Gandhi, and in the face of violence, he insisted that all people of Earth had rights, not just in Europe. Eventually, even Europeans started to agree. But it wasn't going to be that easy. Two world wars erupted. Hitler exterminated half the Jewish population of Earth in horrifying Nazi death camps. And all told, 90 million people died. Never had human rights been so terrifyingly close to extinction. And never had the world been more desperate for change. So the countries of Earth banded together and formed the United Nations. Their basic purpose was to reaffirm faith in fundamental human rights, in the dignity and worth of a human person. But what were human rights? Were they the proclamations of Cyrus, the natural laws of Rome, the declarations of France? Everyone seemed to have a slightly different idea of what human rights should be. But under the supervision of Eleanor Roosevelt, they finally agreed on a set of rights that applied to absolutely everyone. The Universal Declaration of Human Rights. The French concept of natural rights had finally become human rights. So, in summary, at first, only a few lucky people had any rights. Until one of those guys decided, hey, other people should have some rights too. Which was great, except not everyone agreed. And it only took a few thousand years of fighting and declarations and war fighting until everyone finally agreed that human rights should apply to everyone. And they all lived happily ever after. Except for one little problem. If people have the right to food and shelter, why are 16,000 children dying of starvation every day? One every 5 seconds. If people have freedom of speech, why are thousands in prison for speaking their minds? If people have the right to education, why are over 1 billion adults unable to read? If slavery has truly been abolished, why are 27 million people still enslaved today? More than twice as many as in 1800. The fact is, when it was signed, the Universal Declaration of Human Rights did not have the force of law. It was optional. And despite many more documents, conventions, treaties, and laws, it's still a little more than words on a page. So the question is, who will make those words a reality? I have a dream today! When Dr. King marched for racial equality, he was marching for rights that had been guaranteed by the United Nations for almost 2 decades. But still, he marched. When Nelson Mandela stood up for social justice in the 1990s, his country had already agreed to abolish such discrimination for almost 40 years. But still, he fought. Those who fight today against torture, poverty, and discrimination are not giants or superheroes. They're people. Kids. Mothers. Fathers. Teachers. Free-thinking individuals who refuse to be silent, who realize that human rights are not a history lesson. They're not words on a page. They're not speeches or commercials or PR campaigns. They are the choices we make every day as human beings. They are the responsibility we all share to respect each other, to help each other, and to protect those in need. As Eleanor Roosevelt said, where, after all, do universal human rights begin? In small places close to home. So close and so small that they cannot be seen on any maps of the world. Yet they are the world of the individual person. The neighborhood he lives in. The school or college he attends. The factory, farm, or office where he works. Such are the places where every man, woman, and child seeks equal justice, equal opportunity, equal dignity without discrimination. Unless these rights have meaning there, they have little meaning anywhere. Mm-hmm.
নিজকে নিজে বচাব লাগিব আৰু যদি আমি মানৱ জাতি বচাব লাগে তেতিয়াহলে আমাৰ নিজৰ মাজত কিছুমান নিয়ম থাকিব লাগিব আমি অধিকাৰৰ কথা পাতিব লাগিব গতিকে ইউনিভাৰ্চেল হিউমেন ৰাইটছ ডিক্লেৰেশ্যন আনিছিল সেইখিনিলৈকে চিনেমাখনে সেই কথাখিনিতো কয় কিন্তু মোৰ যোনটো হিউমেন মানে মানৱ অধিকাৰৰ কথা ক'বলৈ গ'লে মানৱ অধিকাৰ কি বা আমাৰ যোনটো ফৰ্মেল ছিষ্টেম আমাৰ যোনটো আইনী ব্যৱস্থা তাতে মানৱ অধিকাৰ কি সেইখিনিতো আমি জানিব লাগেই কিন্তু তাৰ বাহিৰেও যোনটো মোৰ মানে বেছি গুৰুত্বপূৰ্ণ কথা হ'ল ইয়াতে যেনেকৈ প্ৰশ্ন সুধিছিলে যে যদি চবৰে যদি শিক্ষাৰ অধিকাৰ আছে ইফ এভৰি ওৱান হেজ দ্য ৰাইট টু এডুকেশ্যন তেনেহ'লে 25 মিলিয়ন পিপল ন মোৰ দেন 1.25 মিলিয়ন পিপল কিয় আজিলৈকে পঢ়িবলৈ নাজানে ইউ ন' কুৱেশ্যনছ লাইক দিছ যদি যদি আমাৰ সবৰে টু উই হেভ দ্য ফ্ৰীডম ৰাইট টু বি ফ্ৰী ফ্ৰম ভায়লেঞ্চ উই হিউমেন ৰাইটছ যোনটো কয় যে আৰ্বিট্ৰেৰী উই হেভ দ্য ৰাইট টু বি ফ্ৰী ফ্ৰম আৰ্বিট্ৰেৰী এৰেষ্ট এণ্ড ডিটেনশ্যন মানে যেতিয়াই যেতিয়াই কোনো কাৰণ নোহোৱাকৈ কাৰণ আমাৰ অধিকাৰ আছে যে কাৰণ নোহোৱাকৈ আমাক এৰেষ্ট কৰিব নোৱাৰে বা পুলিচে আমাক এৰেষ্ট কৰিব নোৱাৰে বা ৰখাই দিব নোৱাৰে সেইটো যদি আমাৰ মানৱ অধিকাৰ বুলি কোৱা আছে হিউমেন ৰাইটছ ডিক্লেৰেশ্যনত তেনেহ'লে ভাৰতবৰ্ষত আক্সপাৰ নিচিনা আইন কেনেকৈ থাকে মোৰ মই মোক যিহেতু কোৱা হৈছিল মানৱ অধিকাৰৰ বিষয়ে ক'বলৈ মই অলপমান মানৱ অধিকাৰৰ বিষয়টোৱে অলপমান কম কিন্তু এইখিনি কথা যদি আমি আলোচনা ইয়াৰ পিছৰ আলোচনাখিনি এই প্ৰশ্নবিলাক যদি আমি আলোচনা কৰিব পাৰোঁ আৰু বিশেষকৈ মই ষ্টুডেণ্টসকলৰ কাৰণে কৈছোঁ তোমালোকৰ মাজত যদি এনেকুৱা ধৰণৰ আলোচনাবিলাক হৈ থাকে তেতিয়াহে আমি আচলতে মানৱ অধিকাৰ সুৰক্ষা কৰিবলৈ বা আমাৰ সকলোৰে বাবে মানৱ অধিকাৰ সুৰক্ষা কৰিবলৈ আমি সক্ষম হ'ম ত' ইয়াতে কৈছে যে হিউমেন ৰাইটছ কি হয় এইটো মই আগতে কৈছিলোঁ যে ৰুলছ অফ ইণ্টাৰেকশ্যন আমি নিজৰ মাজত আমি কেনেকৈ আমি বিনিময় কৰিম মানুহে মানুহৰ নিজৰ মাজত কেনেকৈ চলিব তাৰ কিছুমান নিয়ম প্ৰত্যেক মানুহ প্ৰত্যেকজন মানুহ মানৱ অধিকাৰ লৈ পিনে জন্ম হয় হিউমেন বিইংছ আৰ বৰ্ণ উইথ ৰাইটছ হিউমেন ৰাইটছ আৰ নট চামথিং উইচ ইজ গিভেন টু পিপল এনেকুৱা নহয় যে কোনোবাই মানৱ অধিকাৰ দিব লাগিব আমাক মানৱ অধিকাৰ প্ৰত্যেকজন মানুহে জন্মগতভাৱে মানৱ অধিকাৰ লৈ পিনে জন্ম হয় এজন মানুহৰ পৰা ইজন মানুহলৈ মানৱ অধিকাৰ বেলেগ নহয় মই ধনী নে দুখীয়া মই বগা নে কলা মই মোৰ শৰীৰ সক্ষম নে মই বিকলাংগ হয় মই মতা হয় নে মাইকী হয় এনেকুৱা ধৰণৰ বিষয়েৰে মানৱ অধিকাৰ সলনি নহয় আমি কোন ঠাইত জন্ম হৈছোঁ আমি কোনটো জনগোষ্ঠীত জন্ম হৈছোঁ সেই বিশেষে মানৱ অধিকাৰ সলনি নহয় মানৱ অধিকাৰ প্ৰত্যেকজন মানুহৰ একেই হয় আৰু মানৱ অধিকাৰ ইট কেনট বি টেকেন এৱে ফ্ৰম পিপল যে মানৱ অধিকাৰ কোনেও লৈ ল'ব নোৱাৰে যে প্ৰথম যোনটো ধাৰণা মানৱ অধিকাৰৰ বেচিক যোনটো ধাৰণা আছে মৌলিক ধাৰণাবিলাকৰ ভিতৰত এয়া যে মানৱ অধিকাৰ কোনেও লৈ ল'ব নোৱাৰে আৰু যোনটো হৈছে যে মানৱ অধিকাৰ আইনী ব্যৱস্থাৰ ভিতৰত আইনী ব্যৱস্থাৰ মাজত আমি মানৱ অধিকাৰ বিচাৰিব পাৰোঁ যে যদি আমাৰ মানৱ অধিকাৰ খৰ্ব হৈছে সেয়া কোনোবা ব্যক্তিৰ পৰা হ'ব পাৰে সেয়া কোনোবা অনুষ্ঠানৰ পৰা হ'ব পাৰে সেয়া কোনোবা গোষ্ঠীৰ পৰা হ'ব পাৰে যদি আমাৰ মানৱ অধিকাৰ খৰ্ব হৈছে তেতিয়া আমি আইনৰ ওচৰত আমাৰ মানৱ অধিকাৰ দাবী কৰিব পাৰোঁ কি কৈছে যে যোনটো মই এটা লাইন শুনি দিছোঁ যোনটো ডিক্লেৰেশ্যন অফ ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছত যোনটো কৈছে যে হিউমেন ৰাইটছ আৰ ৰাইটছ ইনহেৰেণ্ট টু অল হিউমেন বিয়িংছ হোৱাট এভাৰ আৱাৰ নেশ্যনেলিটি প্লেচ অফ ৰেচিডেঞ্চ চেক্স নেশ্যনেল অৰ এথনিক অৰিজিন কালাৰ ৰিলিজিয়ন লেংগুৱেজ অৰ এনি আদাৰ ষ্টেটাছ we are all equally entitled to our human rights without discrimination these rights are all interrelated interdependent and indivisible tabare je odhikar kiti ki hoy amar to odhikar ase aru ei gute odhikar bela mur odhikar shikhar odhikar mur right to life aru mur right to freedom ei gute bela connected hoy je ami kobol maro je ami obol shikhar odhikar dilu kintu আমি ফ্ৰীডম ফ্ৰম ভায়লেঞ্চ নিদিওঁ কাৰণ যদি ৰাইটছে কি কৰে যে আমি সুস্থভাৱে আমি মানুহে সুস্থভাৱে সম্পূৰ্ণ নাগৰিক হিচাপে বাঢ়ি যাবলৈ আগবাঢ়ি যাবলৈ
আমাক সবকে অধিকার লাগিব আৰু কৈছে যে আমি অধিকাৰবিলাক ডিভাইড কৰি দিব নোৱাৰো দে আৰ ইনডিভিজিবল এইটো অধিকাৰৰ পৰা এইটো অধিকাৰ আমি বেলেগ কৰিব নোৱাৰো যোনটো ইউনিভাৰ মই ইউএনৰ যোনটো হিউমেন ৰাইটছ মেকানিজম সেইটো মই ইউএনৰ বিভিন্ন ধৰণৰ মিটিঙত অংশগ্ৰহণ কৰোঁ মই ভাবিছিলোঁ যে অলপমান সেইটো বিষয়ে কৈ দিওঁ যোনটো হয় যে ইউনিভাৰ্চেল হিউমেন ৰাইটছ ডিক্লেৰেশ্যনখন আছে যোনখনৰ কথা সকলোৱে তোমালোকে আগতে জানাই কৈছিলে আৰু ইউনিভাৰ্চে বেলেগ বেলেগ দেশে হিউমেন ৰাইটছ ডিক্লেৰেশ্যন যোনখন আছে ইউনিভাৰ্চেল হিউমেন ৰাইটছ ডিক্লেৰেশ্যনখন তেওঁলোকে এখন এখন চুক্তিত চহী কৰে আৰু তেওঁলোকে কয় যে তেওঁলোকে নিজৰ নিজৰ দেশত মানৱ অধিকাৰ সুৰক্ষা কৰিবৰ বাবে কাম কৰিব ইউনিভাৰ্চেল হিউমেন ৰাইটছ ডিক্লেৰেশ্যনত 30টা আৰ্টিকল আছে এইখিনি জানা চাগে নহয় 30টা আৰ্টিকল আছে 30টা য'ত ৰাইট টু লাইফ লিবাৰ্টি এণ্ড ছিকিউৰিটি ফ্ৰীডম ফ্ৰম ভাইলেঞ্চ ডিছক্ৰিমিনেশ্যন শ্লেভৰি আৰ্বিট্ৰেৰী এৰেষ্ট এণ্ড ডিটেনশ্যন আৰ্বিট্ৰেৰী ইণ্টাৰফেৰেঞ্চ উইথ প্ৰাইভেচি এণ্ড হোম ৰাইট টু নেশ্যনেলিটি ৰাইট টু ৱৰ্ক ৰাইট টু ৰেষ্ট এণ্ড লেজাৰ টু পাৰ্টিচিপেট ইন কালচাৰেল ৰাইটছ অফ দ্য কমিউনিটি and duties of the communities ebilago kotha likha ase kene kor hoy mane universal to international human rights mechanism how does that work kam kene kor hoy jun bila dekhe universal human rights declaration sign korise teoruke sobe onmoti dise je teoruke nijor dekhot manob adhikaror ki obostha ote gusti গোটেই বিভিন্ন ধৰণৰ এইটো বিভিন্ন ভালনাৰেবল গ্ৰুপছ কি কয় মানে যিসকল সামাজিকভাৱে দুৰ্বল তেনে মানুহসকলৰ মানৱ অধিকাৰ কি অৱস্থা সেইটো লৈ পেলাই তেওঁলোকে ৰিপৰ্ট কৰিব যে প্ৰত্যেকটো দেশে প্ৰত্যেকখন দেশে ৰিপৰ্ট কৰিব আৰু যোনটো আছে ইউএনৰ যে ইউএন স্পেচিয়েল ৰাপৰ্টিয়ৰ বুলি কয় যেনেকে বিশেষজ্ঞ কিছুমানক তেওঁলোকে কয় যে যেনেকে ইউএন স্পেচিয়েল ৰাপৰ্টিয়ৰ অন ষ্টেটাছ অফ উইমেন ত' যোনে মহিলাসকলৰ অধিকাৰৰ কথা জানে আৰু তেওঁলোকে বিভিন্ন দেশলৈ গৈ পিনে মহিলাসকলৰ অধিকাৰৰ অৱস্থাটো কি সেইটোৰ কথা খবৰ ল'ব চাইল্ড ৰাইটছৰ ওপৰত আছে শ্লেভৰীৰ ওপৰত আছে এনেকে বিভিন্ন ধৰণৰ বিষয় লৈ পিনে আকৌ একো একোজন বিশেষজ্ঞ থাকে যোনে দেশখনে যোনটো ৰিপৰ্ট দিব তাৰ বাহিৰেও তেওঁ বিভিন্ন ধৰণৰ মানুহক লগ ধৰি পিনে অনুষ্ঠানক লগ ধৰি পিনে তেওঁ খবৰ লয় যে হিউমেন ৰাইটছৰ অৱস্থাটো কি আছে গতিকে স্পেচিয়েল ৰেপৰ্টিয়াৰবিলাকে আকৌ এটা ৰিপৰ্ট দিয়ে তাৰ বাহিৰেও আমি যোনটো চিভিল ছচাইটি অৰ্গেনাইজেশ্যন বুলি কওঁ যেনেকৈ এন জি অ' হ'ব পাৰে কলেজ ৰিচাৰ্চাৰ্চ হ'ব পাৰে কলেজ একাডেমিক ইনষ্টিটিউচন হ'ব পাৰে তেওঁলোকে নিজৰ ফালৰ পৰা আমি সদায় কি দেখি আছোঁ আমাৰ জাগাত বা আমাৰ জীৱনত আমি কি দেখি আছোঁ তেওঁলোকেও নিজৰ ফালৰ পৰা এটা ৰিপৰ্ট দিয়ে আৰু এই গোটেই ৰিপৰ্টখিনি এটা স্পেচিয়েল কমিটিয়ে গোটেই ইউনিভাৰ্চেল পিৰিয়ডিক ৰিপৰ্টিং বুলি কয় ইউনিভাৰ্চেল পিৰিয়ডিক ৰিভিউ বুলি কয় ইউনিভাৰ্চেল পিৰিয়ডিক ৰিভিউ গোটেই তিনি বছৰে হয় আৰু বেলেগ বেলেগ ইণ্ডিয়াৰ গোটেইখিনি বছৰে ইণ্ডিয়াৰ ভাল কৰিব তেতিয়া ইণ্ডিয়াই গৈ পিনে নিজৰ ৰিপৰ্ট দিব সেই ৰিপৰ্টত স্পেচিয়েল ৰিপৰ্টেৰে ৰিপৰ্ট দিব ইণ্ডিয়াই নিজৰ ফালৰ পৰা এখন দিব আৰু চিভিল ছচাইটিৰ ফালৰ পৰা এখন দিব আৰু এই গোটেইখিনি শুনি পিনে কমিটিয়ে তেতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টক ক'ব ইণ্ডিয়াৰ চৰকাৰক ক'ব যে এইখিনি আপোনালোকে আকৌ কি কি ব্যৱস্থা ল'ব কওক যেনিবা এই ৰিপৰ্টৰ পৰা দেখা গ'ল যে আমি বহুতখিনি কাম আগবাঢ়ি গৈছে কিন্তু মহিলাৰ সম্পত্তিৰ অধিকাৰৰ ক্ষেত্ৰত দেখা গৈছে যে ইণ্ডিয়াত এতিয়াও বহুত জেগা আছে য'ত মহিলাই সম্পত্তিৰ অধিকাৰ নাপায় ত' তেতিয়া ক'ব যে আপোনালোকে এইখিনি কৰিবলৈ কি কৰিব তেতিয়া আকৌ তেতিয়া ভাৰতবৰ্ষৰ চৰকাৰে তেতিয়া তেওঁলোকক ক'ব লাগিব যে আমি এইটো আইনী ব্যৱস্থা ল'ম আমি আইনী সংশোধন আনিম বা আমি এৱেৰনেছ আনিবলৈ কাৰণে চেষ্টা কৰিম বা আমি কমিউনিটিৰ লগত আলোচনা কৰিম এনেদৰে চৰকাৰে যেতিয়া ক'ব লাগিব যে তেওঁলোকে কি কৰিব আৰু এইটো প্ৰত্যেক তিনি বছৰে হয় মই ইউনিভাৰ্চেল পিৰিয়ডিক ৰিভিউটোৰ কথা এইটো কাৰণে বিশেষভাৱে কৈছোঁ যে ইউনিভাৰ্চেল পিৰিয়ডিক ৰিভিউ প্ৰত্যেকজন ব্যক্তিয়ে সকলোৱে নিজৰ ফালৰ পৰা ইউনিভাৰ্চেল পিৰিয়ডিক ৰিপৰ্টত কণ্ট্ৰিবিউট কৰিব পাৰে যদি তোমালোকে দেখা পোৱা তোমালোকৰ নিজৰ কমিউনিটি বা নিজৰ শিক্ষা অনুষ্ঠানত ক'ৰবাত যদি তোমালোকে মানৱ অধিকাৰ খৰ্ব হোৱা দেখা পোৱা সেই ৰিপৰ্টটো তোমালোকে ইউনিভাৰ্চেল পিৰিয়ডিক ৰিভিউ পঠিয়াব পাৰা
ন্যাশনেল আর স্টেট লেভেল আটটা অনুষ্ঠান আছে করেছিল যোনকিটা অনুষ্ঠানে বিশেষ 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 গ্রুপর অধিকারের কারণে কাম করে কাম হয়েছে যে যেটা কেসেস আছে এই অনুষ্ঠানবিলাকে কেন কাম করে মানে যদি কমিশন আছে কি করে যে ওসর আমি কেস পঠিয়াব পারো আকো সেই ইন্ডিভিজুয়ালও পঠিয়াব পারে এজন ব্যক্তিও তাতে কেস পঠিয়াব পারে বা কোনোবা অনুষ্ঠানেও কেস পঠিয়াব পারে যেতিয়া তেওঁলোকে গম পায় যে মানৱ অধিকাৰ খৰ্ব হৈছে আৰু তেতিয়া এই আয়োগবিলাকে সেই কেসবিলাক শুনিব আৰু তেওঁলোকে যোনটো তাৰ ৰেলিভেণ্ট ডিপাৰ্টমেণ্ট মানে যোনে ব্যৱস্থা ল'ব লাগে এই কেছটো শুনিবলৈ আৰু মানৱ অধিকাৰ সুৰক্ষা কৰিবলৈ কাৰণে যি ব্যৱস্থা ল'ব লাগে তেওঁ কেতিয়াবা কোৰ্টত যাবলগীয়া হ'ব পাৰে কেতিয়াবা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট হ'ব পাৰে যে আয়োগে তেওঁলোকক ডিৰেক্টিভ দিব তেওঁলোকক ক'ব তেওঁলোকে কি কৰিব লাগিব গতিকে সেইখিনি সেইটো ব্যৱস্থা মানে যোনটো আমাৰ তাতে ব্যৱস্থা আছে সেইটো আৰু তাৰ বাহিৰেও আমি আয়োগৰ ওচৰত নোযোৱাকৈও যদি যিহেতু আইনবিলাক আছে কোনোবাই কোৰ্টত গৈ পিনে মোৰ হিউমেন ৰাইটছ খৰ্ব হৈছে বুলি কেছ কৰিব পাৰে কিন্তু এই গোটেই ব্যৱস্থাটোত তাৰ এইখিনি হৈছে যোনটো ফৰ্মেল ব্যৱস্থা চলি থাকে কিন্তু তাৰ বাহিৰেও এটা সমান্তৰালভাৱে পেৰেলেলভাৱে যোনটো কাম চলি থাকে আৰু যোনখিনি আচলতে হিউমেন ৰাইটছৰ মানৱ অধিকাৰ লৈ কৰা কামৰ মেইন কামটো হৈছে যোনখিনি আমি সেই চিভিল ছ'চাইটি বা আমাৰ কমিউনিটিবিলাকৰ আচলতে আমি আমাৰ জীৱনত কি দেখি আছোঁ সঁচাকৈ আমি সকলোৱে আমাৰ মানৱ অধিকাৰ সুৰক্ষিত হয় নেকি আমাৰ সকলো মানৱ অধিকাৰ আমি পাই আছোঁ নেকি বিশেষকৈ যেতিয়া আমি নৰ্থ ইষ্টৰ নিচিনা এটা অঞ্চলত থাকোঁ য'ত আমি জানো যে আমাৰ ইতিহাস ঐতিহাসিকভাৱে আমাৰ কনফ্লিক্ট চলি আছে বিভিন্ন ধৰণৰ সংঘৰ্ষ সেই সংঘৰ্ষ কেতিয়াবা ৰাষ্ট্ৰৰ লগত কেতিয়াবা জাতিৰ মাজত এনেকৈ চলি আছে গতিকে যে আচলতে গ্ৰাউণ্ড লেভেলত কি হৈ আছে সেই কামখিনি কোনে কৰে সেই কামখিনি কমিউনিটিৰ মানুহে কৰে সেই কামখিনি বিভিন্ন ধৰণৰ এন জি অ'ই কৰে সেই কামখিনি যোনবিলাক ৰিচাৰ্চ কৰি আছে তেওঁলোকে কৰে আচল যোনখিনি পৰ্যায়ত ত' মোক সুজাতাই কৈছিলে যে মই স্ক'প কি থাকে হিউমেন ৰাইটছত কাম কৰিবলৈ এই ব্যৱস্থাখিনি আছে এই ব্যৱস্থাৰ মাজত হিউমেন ৰাইটছত লৈ পিনে কাম কৰিবলৈ কি কি স্ক'প আছে এইটো কথা ক'বলৈ গতিকে চিভিল ছ'চাইটি হৈ পিনে আমি যোনে চৰকাৰীভাৱেতো মানে কমিশ্যনবিলাকত কাম কৰিব পাৰি বা লয়াৰ হ'ব পাৰি সেনেকৈ কাম কৰিব পাৰি কিন্তু চিভিল ছ'চাইটি হিচাপে একাডেমিক অৰ্গেনাইজেশ্যনবিলাক একাডেমিক ইনষ্টিটিউশ্যনছবিলাকে তেওঁলোকে নিজৰ ফালৰ পৰা ৰিচাৰ্চ কৰিব পাৰে হিউমেন ৰাইটছ ছিটুৱেশ্যন লৈ পিনে ষ্টুডেণ্টছবিলাকে তেওঁলোকে নিজৰ হিউমেন ৰাইটছ কমিটি বনাই পিনে উইদিন দ্য ইনষ্টিটিউশ্যন এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ ভিতৰত হিউমেন ৰাইটছৰ কি প্ৰত্যেকটো যেনেকৈ হিউমেন ৰাইটছ আমি কৈ আছোঁ যে সকলো পাবলৈ প্ৰত্যেকটো গোষ্ঠীয়ে মাইনৰিটিৰ ৰাইটছৰ কথা কৈ আছোঁ আমি এতিয়া যে উইদিন এডুকেশ্যনেল ইনষ্টিটিউশ্যন এনেকৈ চাব পাৰি যে মাইনৰিটিবিলাকৰ ৰাইট আৰ দে গেটিং ইকুৱেল ৰাইটছ আৰ দে গেটিং ইকুৱেল এক্সেছ ৰিচাৰ্চ কৰিব পাৰে এগেইন দ্য চেম থিং দেট ৰিচাৰ্চ দুটা হ'ব পাৰে এটা অলছ' কুৱেশ্যনিং আমাৰ আইডিয়াজ অফ হিউমেন ৰাইটছ যে এতিয়ালৈকে এইখিনি প্ৰেক্টিছ হিউমেন ৰাইটছ বস্তুটো মানে স্থিৰ বস্তু এটা নহয় এইটো স্থিৰ ছবিৰ বস্তু এটা নহয় সেইটো যেনেকৈ আমাৰ জীৱন সলনি হৈ আছে যেনেকৈ ফিনলেণ্ডত আজিকালি হাই স্পীড ইণ্টাৰনেট ইজ আ বেচিক ৰাইট একৰ্ডিং টু ফিনলেণ্ড কনষ্টিটিউশ্যন ইট ইজ একচুৱেলি আ বেচিক ৰাইট তেওঁলোকে কৈছে যদি ফিনলেণ্ডৰ প্ৰত্যেকজন মানুহে যদি সমানভাৱে তেওঁলোক যদি সমান হয় তেতিয়াহ'লে প্ৰত্যেকজন মানুহকে হাই স্পীড ইণ্টাৰনেট দিয়াটো ফিনলেণ্ডৰ চৰকাৰৰ কৰ্তব্য আৰু এইটো কনষ্টিটিউশ্যনেল ৰাইট হয় চ' গতিকে ৰাইটৰ কনচেপ্টটো মানে আমাৰ ইয়াতে সেইটো আৰু সেয়া কৰিবলৈ গতিকে ৰাইটৰ কনচেপ্টটো সেনেকৈ সলনি হৈ থাকে যে আমাক কি লাগে এতিয়া আমাৰ চৰকাৰে এটা বিৰাট আমাৰ আজি মই শুনি আহিলোঁ চৰকাৰে এটা আঁচনি বনাইছে ইণ্টাৰনেট সাথী ইণ্টাৰনেট সাথীয়ে কি কৰিব ইণ্টাৰনেট সাথীয়ে বোলে অসমত থকা 28,000 গাঁৱৰ
প্রত্যেকজন মানুহৰ ওচৰতে ইন্টাৰনেট লৈ যাব তেওঁলোকক ইণ্টাৰনেট ব্যৱহাৰ কৰিবলৈ শিকাব ভেৰি গুড গুড আইডিয়া চবকে ইণ্টাৰনেট লাগে থাকিব লাগে প্ৰশ্নটো হ'ল প্ৰত্যেকটো গাঁৱৰ মাজত যে ইণ্টাৰনেট যাব আৰু ফোনেৰে যে মানুহে ইণ্টাৰনেট ব্যৱহাৰ কৰিব সকলো মানুহৰ হাতত সমানে ফোন থাকিবনে এখন ঘৰত যেতিয়া এটা ল'ৰা আৰু এজনী ছোৱালী থাকে যেতিয়া আৰু যদি ঘৰখনত এটা ফোন থাকে ফোনটো সাধাৰণতে কোনে ব্যৱহাৰ কৰিব গতিকে অধিকাৰটো সমান নহ'ল ইণ্টাৰনেট আহি পালেও হয়নে নহয় ভাবিবলৈ আৰু লিখিবলৈ আৰু কবলৈ আলোচনা কৰিলে তেতিয়াহে হিউমেন ৰাইটছৰ যোনখিনি ডিস্কৰ্ছ হিউমেন ৰাইটছৰ যোনটো ডিবেট হিউমেন ৰাইটছৰ যোনটো সেইটো আগবাঢ়ি গৈ থাকিব মই আৰু কেইটামান যোনটো মই প্ৰশ্ন তুলিব খুজিছিলোঁ নৰ্থ ইষ্টৰ সেয়া যে হিউমেন ৰাইটছৰ কথা এটাটো মই ক'লোৱে আচপা যে এফালে চৰকাৰে কৈ আছে যে আমি আমাৰ অধিকাৰ আছে আমি ভাইলেঞ্চৰ পৰা মুক্ত হৈ থাকিব লাগে আৰু ইফালে চৰকাৰে আমাৰ ওপৰত জাপি থৈ দিছে আফ্পা আফ্পাৰ কথা জানা তুমি জানে আফ্পা আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট এখন আইন যোনে যোনখন চৰকাৰে লাগু কৰে বিশেষ কিছুমান অঞ্চলত য'ত তেওঁলোকে ভাবে যে সংঘৰ্ষৰ ভাবুকি আছে যেনেকৈ কাশ্মীৰত আছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট অসমত আছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট মণিপুৰত আছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টে কি কৰে আৰ্মীক ইমান শক্তি দিয়ে সেই আইনখনে আৰ্মীক ইমান শক্তি দিয়ে যে তাতে বহুত কিবা কিবি আছে আৰ্মীয়ে কি কি কৰিব পাৰে যেতিয়া মানে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট থাকে আফ্পা যেতিয়া লাগু থাকে তেতিয়া চবতকৈ ডাঙৰ কথা হ'ল আৰ্মীয়ে কোনো হিচাপ কোনো কৈফিয়ত নিদিয়াকৈ যিকোনো মানুহক উলিয়াই মাৰিব পাৰে আজি যদি আৰ্মীয়ে যেতিয়া আফ্পা থাকিব আৰ্মীয়ে যদি ৰাস্তাৰে গৈ থকা মানুহ এজনক মন গৈছে কাৰণে উলিয়াই দিয়ে আৰ্ম ফৰ্চেছ আফ্পা থাকিলে আৰ্মীয়ে কাকো কৈফিয়ত দিব নালাগে এনেই হ'লে যদি আৰ্মীয়ে গুলিয়াই তেতিয়াহ'লে আৰ্মীৰ আদালতত সোধা হয় আফ্পা থাকিলে সেয়া কৰিব নালাগে আৰু বহুত আছে এনেকুৱা ধৰণৰ যে তেওঁলোকে এই আৰ্বিট্ৰেৰী ডিটেইন এৰেষ্ট আৰু ডিটেনশ্যন যোনটো কৈছিলোঁ যে তেওঁলোকে যেতিয়া মন যায় যাকে মন যায় ধৰি লৈ যাব পাৰে প্ৰশ্ন কৰিব পাৰে মাৰপিট কৰিব পাৰে তেওঁলোকক যিহত যদি আস্থা থাকে তেওঁলোকক সুধিবলগীয়া কোনো নাথাকে চ' ইফালে সংবিধানে আমাক ফ্ৰীডম ফ্ৰম ভাইলেঞ্চ দিছে আৰু ইফালে চৰকাৰে আমাক আস্থা দিছে আৰু তাৰ মাজত আমাৰ মানৱ অধিকাৰৰ কি হৈ আছে ছেকেণ্ডলি আমাৰ অসমৰ যোনটো মই আৰু এটা আলোচনাৰ বাবে চবকে দিব বিচাৰিছিলোঁ সেইটো হৈছে চবত আমাৰ অসমৰ চবতকৈ প্ৰিয় জনপ্ৰিয় সমস্যা সেইটো হৈছে বাংলাদেশী সমস্যা বাংলাদেশী মানুহৰ হিউমেন ৰাইটছ থাকে নে নাথাকে যদি মানুহ বাংলাদেশী মানুহৰ হিউমেন ৰাইটছ থাকে তাৰমানে তেওঁলোকৰ ৰাইট টু ৱৰ্ক আছে তেওঁলোকৰ ৰাইট টু এডুকেশ্যন আছে তেওঁলোকৰ ৰাইট টু হোম আছে তেওঁলোকৰ ৰাইট টু প্ৰপাৰ্টি আছে আজি আমি অসমৰ বেছিভাগ আলোচনাত কি শুনিবলৈ পাওঁ বাংলাদেশ মানুহক খেদাই দিব লাগে খেদাই দিব লাগে বাংলাদেশী আমি খেদাই দিব লাগে ত' বাংলাদেশীক যদি আমি তেওঁলোকৰ এটা বাংলাদেশী পৰিয়ালক যদি আমি এখন গাঁৱৰ পৰা ধৰি লৈছোঁ আমি এটা বাংলাদেশী পৰিয়ালৰ য'ত তিনিটা ল'ৰা ছোৱালী আছে আৰু মাক দেউতাক আছে তেওঁলোকক আমি চিনাক্ত কৰিলোঁ তেওঁলোক বাংলাদেশী হয় তেওঁলোকৰ কাগজ নাই তেওঁলোকক আমি সেইখন গাঁৱৰ পৰা উলিয়াই পিনে ক'লৈ পঠিয়াই দিওঁ যেতিয়া আমি সেইটো কৰিম তেতিয়া সেই বাংলাদেশী শিশুটোৰ শিক্ষাৰ অধিকাৰৰ কি হ'ব যেতিয়া ৰোহিঙীয়াসকলে নাও লৈ তাৰে মাজৰ পৰা কিছুমানে সদায় নাও লৈ মাটি বিচাৰি পিনে বেলেগ এটা জেগাত গৈ পাব নেকি কেতিয়াবা তেওঁলোকে মালয়েছিয়া গৈ পায় কেতিয়াবা তেওঁলোকে অষ্ট্ৰেলিয়া গৈ পায় সাগৰৰ সেইটো সেইখিনি সাগৰৰ অঞ্চলৰ পৰা এনেকৈ এনেকৈ আকৌ তাৰ পৰা তেওঁলোকক পঠিয়াই দিয়ে যে আপোনালোকে ইয়াৰে মানুহ নহয় আমি আপোনালোকক ৰাখিব নোৱাৰোঁ এনেকৈ কৰি কৰি এটা জেনেৰেশ্যন নাৱত জন্ম হৈছে আৰু নাৱত ডাঙৰ হৈছে সেই শিশুখিনিৰ মানৱ অধিকাৰ কি হ'ব মই এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আচলতে আমি সেইটো সুধিব লাগে যে আমি বহু কথা মানি লওঁ ভাবি থাকোঁ নিজৰ মাজত প্ৰচলিত হৈ আছে সেইটো কাৰণে চলি থাকোঁ জনপ্ৰিয় হৈ আছে সেইটো কাৰণে কথা পাতোঁ কিন্তু আমি নিজকে নিজৰ মাজলৈ আমি ভাবি নাচাওঁ
গতিকে আমি যদি মানৱ অধিকাৰ বিচাৰ কৰো আমি যদি মানৱ অধিকাৰৰ কথা পাতিব খোজো গতিকে আমি প্ৰত্যেকজন মানুহ বিশেষকৈ সেইজন মানুহ যোন সমাজৰ তলত কৈও তলত যাৰ একো নাই সেই মানুহজনে মানৱ অধিকাৰ পাই আছেনে নাই কাৰণ আজি মই মধ্যবিত্ত চহৰ অঞ্চলৰ ইংৰাজী ক'ব পৰা মানুহ হিচাপে মূল মানৱ অধিকাৰ খৰ্গ কৰাটো ইমান সহজ কথা নহয় কিন্তু একদম ভিতৰুৱা চহৰ অঞ্চলৰ এখন গাঁৱৰ পঢ়া শুনা নথকা এগৰাকী মাইকী মানুহৰ মানৱ অধিকাৰৰ কি হৈ আছে সেইটোহে আমি ভাবিবলগীয়া কথা যদি কিবা প্ৰশ্ন থাকে ইয়াৰ মাজত আৰু আলোচনা এটা হ'লে ভাল লাগিলে হয় আচলতে গোটেই ছেট আপটো অলপমান মানে মই বক্তৃতা দি বাৰু চবেই শুনিব এনেকুৱা হৈছে কিন্তু যদি প্ৰশ্ন প্ৰশ্ন থাকে রাইটৰ ৰেছপঞ্চিবিলিটি যে ৰাইট কি হয় ৰাইট হৈছে যোনটো মোৰ আছে আৰু ডিউটি বা ৰেছপঞ্চিবিলিটি কি হয় যোনটো মই বেলেগৰ কাৰণে কৰিম হোৱাট আই হেভ টু ডু ফৰ আদাৰ্ছ মই বেলেগৰ কাৰণে কৰিবলগীয়াটো মোৰ ৰেছপঞ্চিবিলিটি আৰু মোৰ নিজৰ যোনটো থাকে যোনটো মই দাবী কৰিব পাৰোঁ সেইটো মোৰ অধিকাৰ তাৰমানে আৰু এই দুটা বস্তু একে হ'ব লাগিব যে মই বিচাৰিছো মোক সকলো লাগিব মোৰ শিক্ষাৰ অধিকাৰ লাগিব মোক কৰ্মৰ অধিকাৰ লাগিব মোক কোনেও মাৰপিট কৰিব নোৱাৰিব মোৰ সম্পত্তিৰ অধিকাৰ লাগিব কিন্তু মই যদি বিচাৰিছো তুমি তাৰে মাত্ৰ দুটাহে পাবা মোক চাৰিটা অধিকাৰ লাগে কিন্তু মই তোমাক তাৰে দুটা দিম তেতিয়া কিন্তু মানৱ অধিকাৰ নহ'ব হয় গতিকে একেখিনিয়ে কথা যে দায়িত্ব বুলি এটা কোনোবা বেলেগ বস্তু সেইটোৱে দায়িত্ব যে আমি যদি বিশ্বাস কৰোঁ মানৱ অধিকাৰৰ আৰু আমি যদি বিশ্বাস কৰোঁ প্ৰত্যেকজন মানুহৰ বেলেগ এটা লিষ্ট নাই আৰু ৰেছপঞ্চিবিলিটিৰ কাৰণে মানৱ অধিকাৰ এই বিভিন্ন সংগঠনসমূহৰ লগত কিদৰে জড়িত হ'ব পাৰে মানে ধৰক আপোনাৰ যিসকল এই সম্পৰ্কে বেছি জ্ঞাত তেখেতসকলে জড়িত হ'ব পাৰিব কিন্তু ধৰক আমি যদি বিচাৰোঁ কোনোবা এটা মানৱ অধিকাৰ সংগঠনত জড়িত হ'ব আমি বা সমাজলৈ নিজৰ কৰ্মলৈ আগবঢ়াব পাৰিম সেই সংগঠনসমূহৰ বিষয়ে অলপমান প্ৰথমতে মই পঢ়াৰ হেৰিটো বা যদি মানৱ অধিকাৰ লৈ পিনে পঢ়া মোৰ বহুতৰ লগতে ইণ্টাৰ্ণ যোনটো কয় ইণ্টাৰ্ণ হিচাপে কাম কৰা তেওঁলোকে কি কাম কৰি আছে তেওঁলোকে কেনেধৰণে কাম কৰি আছে সেইটো বহুত অনুষ্ঠানতে আছে যে সেইটো শিকিবলৈ কাৰণে যেনেকে আমাৰ ইয়াতে একশ্যন এইড আছে তাৰপিছতে নৰ্থ ইষ্ট নেটৱৰ্ক আছে মই গুৱাহাটীৰ কথা কৈ আছোঁ নৰ্থ ইষ্ট নেটৱৰ্ক আছে নিজ আছে বিভিন্ন ধৰণৰ এন জি অ'বিলাকে সাধাৰণতে মানৱ অধিকাৰ লৈ পিনে কাম কৰিয়ে থাকে উইমেন ইন গভৰ্ণেন্স বুলি এটা নেটৱৰ্ক আছে তেওঁলোকে ৱাৰ্ল্ড লিডু নেটৱৰ্কৰ লগত জড়িত তেওঁলোকেও কৰি আছে ত' অনুষ্ঠান এটা অনুষ্ঠানটো মই কৰিব পাৰোঁ যদি একদম কমপ্লিট লিষ্ট এখন লাগে কোন কোন অৰ্গেনাইজেশ্যন আছে সেইটো মই যাতাৰ সুৰে বা মোৰ তালে আহিলেও মই সেইটো শ্বেয়াৰ কৰিব পাৰিম চবৰে লগতে অনুষ্ঠানবিলাকৰ লগত পঢ়ি থকাৰ সময়তে চবতকৈ ডাঙৰ কথা হৈছে এটা খবৰ ৰখা যে ক'ত কি আলোচনা বিলোচনা হৈ আছে কাৰণ বহু ধৰণৰ মিটিং ছেমিনাৰ এনেকুৱা ধৰণৰ হৈ থাকে সেনেকুৱা ধৰণৰবিলাক এটেণ্ড কৰিলে চবৰে ভাল জানিব পৰা যায় বিষয়বস্তুটো কি কয় আৰু তাৰ বাহিৰে এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক তোমালোকে এনেও গৈ পিনে চাবলৈ পাৰা মানে কেতিয়াবা চাব যে অমুকটো অনুষ্ঠানে এইটো গোষ্ঠীৰ লগত কাম কৰি আছে চাহ বাগানৰ শ্ৰমিকৰ লগত কাম কৰি আছে অমুকটো অনুষ্ঠানে তেওঁলোকৰ লগত যোগাযোগ কৰি পিনে তেওঁলোকক চাবলৈ যাব পাৰি তেওঁলোকৰ কথা জানিবলৈ পাৰি আৰু দীঘলীয়া সময় থাকিলে বন্ধৰ ভিতৰত যিটো কয় ইণ্টাৰ্ণশ্বিপ বুলি যিটো কয় ইণ্টাৰ্ণশ্বিপ কৰিব পাৰি একেধৰণে এন জি অ'ত যদি তাৰপিছত পাছ কৰি উঠি পিনে যদি এন জি অ' বা এনেকুৱা ধৰণৰ মানে অনুষ্ঠানত কাম কৰিব হয় তেতিয়া কিছুমান বিশেষ ধৰণৰ স্কিল যোনটো থাকে আমাৰ কামত আহে সেইটো এটাটো হৈছে ৰাইটিং স্কিল
লিখিব পারা কমিউনিকেশন কথা চলা পাৰিব পাৰা কমিউনিকেশন স্কিল ম্যানেজ কৰিব পাৰা অৰ্গেনাইজেশন প্ৰজেক্ট ম্যানেজ কৰিব পাৰা স্কিল হয় কমিউনিটিৰ লগত কথা পাতিব পাৰা স্কিল এনেকুৱা ধৰণৰ থাকে আৰু লৰটো স্পেচিয়েল হৈ যাব কিন্তু যেতিয়া হিউমেন ৰাইটছ এডভোকেট হৈ যাব লগ কি কৰে কি কৰে আৰু চৰকাৰী ব্যৱস্থাত কাম কৰিব পাৰিলে একো জানিব নালাগে যিকোনো চৰকাৰী চাকৰি দিছে না চৰকাৰী চাকৰিৰ কাৰণে এপ্লাই কৰিলে চৰকাৰী চাকৰি পাই গ'লে সবেই এক্সপাৰ্ট হ'ব পাৰে বাইদেউ মই মানে খৰচ কৰিছিলোঁ কি ধৰক মই